Hello friends, কি খবৰ আপোনালোকৰ আমাৰ ভালে মোৰ চেনেলৰ অন্য এটি ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো দেৱালীৰ ভিডিঅ' এডিট কৰি আপলোড কৰা লৈকে মোৰ বহুতখিনি সময় হৈ গ'ল আজিহে মই দেৱালীৰ ভিডিঅ'টো আসলতে লৈ আহিছো অকণমান ব্যস্ত আছিলোঁ বেংগালুৰুৰ পৰা ঘূৰি আহিলো তাতে গা বেয়া হ'ল তেনেকে মানে ভিডিঅ'টো আজি দিম কাইলৈ দিমকে থাকিয়ে গ'ল এয়া ভণ্টিৰ ঘৰ পৰা আজি দেৱালীৰ ভিডিঅ' মই ষ্টাৰ্ট কৰিছো এয়া ভনী যোৱাই ভণ্টি সবেই একদম পুৰা ঘৰ ডেকৰেশ্যন কৰাত পুৰা ব্যস্ত হৈ আছে মই ইয়াৰ বেলকনিটো দেখুৱাইছোঁ বেলকনিত ইয়াৰ ধুনীয়াকৈ লাইট লগাইছে বাকী ভনী যোৱাই পুৰা মানে ফুলৰ পাহিবোৰ চিঙি চিঙি তলত চাকি দিবৰ কাৰণে যা যোগাৰ কৰি আছে তাইও চাকি যা যোগাৰ কৰিছে মায়েও চাকি যা যোগাৰ কৰি আছে আৰু এইফালে মোৰ মামা শহুৰ হয় এয়া আৰু মামী শাহু মামা মামী আহিছে তেওঁলোকৰ লগত মিষ্টাৰে কথা পাতিছে আৰু এয়া ভনী জোঁৱাই চাওক খুব ধুনীয়াকৈ ফুলৰ পাহিবোৰ চিঙি মানে ফুলখিনি তলত ৰাখি পেলাই তাৰ ওপৰত কেনেদৰে চাকি দিছে চাওক দেখি ইমান ভাল লাগিছে এয়া চাওক জেগাই জেগাই দৰ্জাৰ সন্মুখত লক্ষী থোৱা জেগাত আৰু এয়া হৈছে চাকি ফুলৰ পাহিখিনি এয়া চাওক কি ধুনীয়াকৈ সুন্দৰকৈ দিছে আৰু দৰ্জাত এনেদৰে মালাবিলাক এইটো কিন্তু ফ্ৰেছ নহয় হা এইটো প্লাষ্টিকৰ হয় কিন্তু দেখাত একদম ফ্ৰেছ যেন লাগিছে ফ্ৰেছ যিটো নাৰ্জি ফুলটো তেনেকুৱা যেন লাগিছে এইটো প্লাষ্টিকৰ হয় কিন্তু দেখাত ইমান ভাল লাগিছে এয়া দুৱাৰমুখৰখিনি ধুনীয়াকৈ মই দেখুৱাই দিছোঁ এয়া ধুনীয়াকৈ সজাই পৰাই হৈ গ'ল এতিয়া সন্ধিয়াৰ পূজা ষ্টাৰ্ট হ'ব পূজা কৰি হোৱাৰ পিছত আমি সকলোখিনি তললৈ আহিলোঁ এয়া ছচাইটিৰ সকলোখিনি মিলি একেলগে বোম ফুটাইছে আৰু মাইৰাই অকণমান ভয় কৰিছে তাই এনেই ভয় নকৰে কিন্তু বোমৰ যিটো ছাউণ্ডটো সেইটো শুনিলে অকণমান ভয় কৰে সেয়া শুনিছেই চাগে মোৰ কোচত উঠি একদম পূৰা পে পেয়াই আছে সেইটো কাৰণে মই বেছি সময় তলত থাকিবও নোৱাৰিলোঁ ভালকৈ ভিডিঅ'ও কৰিব নোৱাৰিলোঁ তাক লৈ পেলাই মই আচলতে ওপৰলৈ গুচি আহিব লগা হ'ল আৰু এয়া হৈছে দেৱালীৰ আগদিনাখনৰ অৰ্থাৎ যিদিনাখন আমি 14 আগষ্ট চাকি জ্বলাওঁ সেইদিনাখনৰ ভিডিঅ' এয়া গোটেইসোপা ওলাইছোঁ একদম পূৰা বেগত লৈ লৈছে বোম ফটকা যিমান আছে তলত অলপমান ফুটামগৈ এয়া অকণমান ভিডিঅ' দেখাইছোঁ আপোনালোকক আগত ফুটাই আছোঁ নুফুটেতো
সকলোৱে বোম ফুটোৱা হৈ গ'ল আৰু আমি ৰাতি গোটেইকেইটা ওলাই আহিলোঁ অকণমান বাহিৰতে খাওঁ বুলি। সদায় যিহেতু ভিতৰত খাই থকা হয়, আজি দিৱালী বুলিয়ে গোটেইকেইটা ওলাই আহিলোঁ। আহি পেলাই এয়া মাইৰাৰ প্ৰথমতে চকুত পৰিলে পেষ্ট্ৰি, সেইটো কাৰণে তাই পেহীয়েকৰ লগত গৈ আগে ভাগে পেষ্ট্ৰি আনি এয়া খাই আছে। আৰু আজিৰ ভিডিঅ'টো যদি আপোনালোকৰ মোৰ ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই।